ভাল লাগিছে যে আমি এনেকুৱা চিনেমাৰ লগত জড়িত বিষয় এটাৰ লগত কাম কৰিবলৈ পাই মই বিৰাট ভাল লাগিছে যিহেতু মোৰ প্ৰথম কৰ্মক্ষেত্ৰ চিনেমা জগতে আছিল গতিকে আমি চলচ্চিত্ৰ বিভাগটোৰ লগত এবাৰ চৰকাৰীভাৱে জড়িত হ'বলৈ পাই ভাল পাইছোঁ এতিয়া বিৰাট সংকটকাল কৰোণাকাল আপোনালোকে ঠিকেই কৈছে আৰু চিনেমা চলা নাই চিনেমা হললৈ মানুহ অহা নাই তথাপি আমি ভাবিছোঁ এইখিনি সাময়িক বুলি ভাবিছোঁ আৰু তথাপি এই উদ্যোগটোক আকৌ নতুনকৈ সজীৱিত কৰিবৰ কাৰণে তেওঁৰ লগত কিমান সংখ্যক আমাৰ কলা কুশলী টেকনিচিয়ান জড়িত হৈ আছে আৰ্টিষ্ট জড়িত হৈ আছে তেওঁলোকৰ এই মুহূৰ্তত খাবলৈ ভাতমুঠিৰ হয়তো অভাৱ হৈ আছে গতিকে আমি কেনেকৈ আকৌ নতুনকৈ সজীৱনী কৰি তোলোঁ জীয়াই তোলোঁ গতিকে সেইটো এটা ডাঙৰ চেলেঞ্জ হ'ব আৰু এই চেলেঞ্জ আমি ল'বলৈ সাজু আমাৰ কৰ্পোৰেশ্যন 24